হেল্ল' ভেমিলি আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল ময়ো ভাল আজিৰ ভিডিঅ'টো হৈছে মানে আমাৰ অসম চৰকাৰে চাৰিখন নতুন আঁচনি লঞ্চ কৰিছে যি আঁচনিত আপোনালোকে এপ্লাই কৰিলে এখন ই ৰিক্সা এখন চিলাই মেচিন আৰু এখন ডি ফেশ্বন ডিজাইনাৰ মেচিন লাভ কৰিব পাৰিব সেই আঁচনিত আপোনালোকে এপ্লাই কৰিব পাৰিব নাই সেই আঁচনিৰ বাবে আপোনালোকে যোগ্যতা হোৱা নাই সেই আঁচনিত কি কি নথি পত্ৰ লাগিব সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ এটাই ৰিকুৱেষ্ট এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবছক্ৰাইব ল'ব ভিডিঅ'টো এটা লাইক কৰিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱ সকলোলৈ শ্বেয়াৰ দিব লগতে আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ' লগতে নানান ধৰণৰ ভিডিঅ' পাই থাকিবলৈ বেলাইকণটো প্ৰেছ কৰি ল'ব আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব অ'পেন কৰি তাৰ চাৰ্চ চাৰ্চ কৰিব আছাম মাইনৰিটি ডট কম বুলি আপোনালোকে ছাৰ্চ কৰি দিব ছাৰ্চ কৰাৰ লগে লগে আপোনালোকে এই অফিচৰ ছাইডলৈ আহি যাব তাৰপিছত আপোনালোকৰ তললৈ অলপ স্কুৰ কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চব পাব ফৰ ইনপুটছ আইটেমছ এডছ ন'টিছ আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ডাউনলোড বুলি আহিব এই অপশ্যনটোত ক্লিক কৰি দিব এনেকুৱা পি ডি এফ এটা আহি যাব আপোনালোকে পি ডি এফটোত ক্লিক কৰি দিব পি ডি এফ টোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত এটা চাব পাৰে আপোনালোকৰ ফৰ্ম এটা আহি যাব আপোনালোকে চাব পাৰে জাননী বুলি আছে আপোনালোকে ইয়াত চাব পাৰে আপোনালোকে ইয়াত চাব পাৰে চিলাই মেচিন ফেশ্বন ডিজাইনাৰ মেচিন অট'মেটিক পেপাৰ প্লেট মেপিং মেচিং আপোনালোকে ইত্যাদি আছে আপোনালোকে অলপ নিজে চাব তাৰপিছত আপোনালোকে এই অফিচৰ ছাইডত কেনেকৈ এপ্লাই কৰিব এপ্লাই কৰিবৰ কাৰণে আপোনালোকে ইয়াত লিংকটো দি আছে আপোনালোকে এই লিংকত যিকোনো বজাৰত টাইপ কৰি আপোনালোকে এই পিছত এপ্লাই কৰিব পাৰিব তাৰপিছত যিয়ে নহওক আপুনি জানি লওঁ আপোনালোকৰ কি কি যোগ্যতা কি কি লাগিব সকলোসমূহ আমি ইনফৰ্মেশ্যন জানিবলৈ আপোনালোকৰ তলত চাব পাৰে ই স্কাৰ প্ৰথমে আপোনালোকে ই স্কাৰ কাৰণে প্ৰথমে আপোনালোকে মই আপোনালোকে অলপ ধুলমূলকৈ কৈ দিওঁ আপোনালোকে নিজে অলপ ভালদৰে চাই ল'ব প্ৰথমে আমাৰ আপোনালোকে প্ৰথমে ক্লাছ ফাইভ পাছ হ'ব লাগিব তাৰপিছতে পাৰিব আপোনালোকে তাৰপিছত আপোনালোকৰ ওঠৰৰ পৰা পঞ্চাছ বছৰ বয়সত আপোনাৰ বয়সটো হ'ব লাগিব আপোনালোকে অলপ নিজে চাব আপোনালোকৰ তাৰপিছত আপোনালোকৰ ডকুমেণ্ট ভিতৰত ভোটাৰ আইডি পান কাৰ্ড ইনকাম চাৰ্টিফিকেট আপোনালোকে এইসমূহ লাগিব তাৰপিছত আপোনাৰ চিলাই মেচিন চিলাই মেচিনৰ কাৰণে আপোনাৰ তাতো আপোনালোকে ক্লাছ ফাইভ পাছ কৰিব লাগিব তাৰপিছত ওঠৰৰ পৰা পঞ্চাছ বছৰ বয়স হ'ব লাগিব তাতো আপোনালোকৰ গ্ৰাম পঞ্চায়তৰ চাৰ্টিফিকেট ভোটাৰ আইডি কাৰ্ড প্ৰমাণ পত্ৰ আৰু ইনকাম প্ৰমাণ পত্ৰ আপোনালোকে এইসমূহ লাগিব তাৰপিছত আপোনালোকৰ ফেশ্বন ডিজাইনৰ মেচিন তাৰ কাৰণে আপোনালোকে আত্মসায়ক গোটৰ কমেও দহজন সদস্য থাকিব লাগিব আপোনাৰ আত্মায়ক গোটৰ মানে এজন বেনিফিচিয়াৰী হ'ব লাগিব আপোনালোকৰ তাতো ভোটাৰ আইডি জাতিৰ প্ৰমাণ পত্ৰ ইনকম চাৰ্টিফিকেট এইসমূহ থাকিব লাগিব আপোনালোকৰ তাৰপিছত অট'মেটিক পেপাৰ প্লেণ্ট মেপিং মেচিন আপোনালোকে আত্মসায়ক গোটৰ এজন হিতাধিকাৰী হ'ব লাগিব আৰু আপোনালোকৰ বেংক একাউণ্ট মানে প্ৰমাণ পত্ৰ কি কি লাগিব ঠিকনাৰ পৰিচয় পত্ৰ লাগিব আৰু আত্মসহায়ক গোটৰ প্ৰমাণ পত্ৰ লাগিব এইসমূহ হ'লে আপোনালোকে এই চাৰিটা আঁচনি আপোনালোকে এপ্লাই কৰিব পাৰিব আশা কৰিছোঁ আপোনালোকে বুজি পাইছে যদি বুজি পোৱাত কিবা ক'ব যায় নিশ্চয় কমেণ্ট কৰিব তাৰ মই ৰিপ্লাই দিব চেষ্টা কৰিম আৰু আপোনালোকে যদি এপ্লাই কৰা ভিডিঅ'টো লাগে নিশ্চয় আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মই কাইলৈ সন্ধিয়া আপোনালোকক ছয় পৰা সাত বাজিটো আপোনালোকক কেনেকৈ এপ্লাই কৰিম মই তাৰ ওপৰত ভিডিঅ' এটা বনাই আপলোড দিম আপোনালোকে তাৰপৰা চাই এপ্লাই কৰি ল'ব পাৰিব যিকোনো চাৰিটা আঁচনিৰ পৰাই মই আপোনালোকক আপলোড দি দিম ভিডিঅ'টো আপোনালোকে তাৰপৰা চাই কৰি ল'ব আশা কৰিছোঁ আপোনালোকে বুজি পাইছে আজিলৈ দিবলগীয়া ইনফৰমেশ্যন ইমানেই আছিলে পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'তে তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ